আত্মগডৰ মহিলাসকলে চৰকাৰী টয়লেট এখনকৈ লাভ কৰিব তাৰ বাবে আবেদন কৰিব লাগিব সম্পূৰ্ণ প্ৰসেছ মই জনাই দিম এইটো ভিডিঅৰ মাধ্যমত যদি আপুনি গটৰ মহিলা হৈ আছে তেন্তে আপুনি ভিডিঅটো এতিয়া এটা শেয়ার কৰি সকলো মহিলাক দেখাৰ সুযোগ কৰি দিওক এতিয়া কেনেকৈ আবেদন কৰিব চাই লওক ইয়াৰ বাবে প্ৰথমত আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি গুগলৰ সাবজেক্ট টাইপ কৰি দিব লাগিব জাস্ট লিখিব SHG SBM এখানে লিখি সার্চ কৰি দিয়া লগে লগে একেবাৰে ওপৰত যিটো ৱেবছাইট লিংক আহিব এই ৱেবছাইট লিংকটোত ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়া লগে লগে ৱেবছাইটটো এনেকৈ খোল খাই যাব এতিয়া স্ক্ৰল ডাউন কৰি তলত আহিব সব লক্ষ্য কৰিব পাৰিছে স্ক্ৰল ডাউন কৰি তলত আহিলে আপুনি এটা অপশ্যন পাব মই দেখুৱাই আছোঁ IHSL যিটো ফৰ্ম ইয়াতে চাওক ছেকেণ্ড যিটো অপশ্যন আছে এপ্লিকেশ্যন ফৰ্ম ফৰ IHSL ডাশবৰ্ড জাষ্ট ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে পৰৱৰ্তী পেজটো এনেকৈ খোল খাই যাব লক্ষ্য কৰিব পাৰিছে চিটিজেন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব প্ৰথম মোবাইল নাম্বাৰ ইয়াতে যিটো আপোনাৰ ID হ'ব মোবাইল নাম্বাৰটো দিব নেম লিখি দিব লাগিব তাৰপিছত জেণ্ডাৰ মেল ফিমেল যি হয় আপুনি ছিলেক্ট কৰিব ৰেচিডেঞ্চিয়েল এড্ৰেছ ফুল এড্ৰেছটো ইয়াতে লিখি দিব ষ্টেট পাই যাব ছিলেক্ট ষ্টেটত ক্লিক কৰি আপুনি আসাম ছিলেক্ট কৰিব লাগিব তাৰপিছত এখন কেপচা পাই যাব কেপচাটো আপুনি ফিল আপ কৰি ছাবমিট অপশ্যনত ক্লিক কৰিব ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে চাওক ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ কাইণ্ডলি ইউজ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এজ লগইন আইডি এণ্ড লাষ্ট ফ'ৰ ডিজিট এই পাছৱৰ্ড ফ'ৰ লগ ইন আপোনাৰ যিটো মোবাইল নাম্বাৰ আছে সেইটো লগ ইন আইডি আৰু পাছৱৰ্ড শেষৰ পাছৱৰ্ড যিটো চাৰিটা সংখ্যা আছে সেইটো পাছৱৰ্ড আপুনি এতিয়া কেনেকৈ লগ ইন কৰিব চাই লওক মই এতিয়া আপোনাক অকেত ক্লিক কৰি দেখুৱাই আছোঁ অকেত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহিব এতিয়া মই লগ ইন কৰিম চাওক লগ ইন আছে লগ ইনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া আপোনাৰ মোবাইল নাম্বাৰ ইয়াতে বহুৱাই দিব লাগিব মোবাইল নাম্বাৰ চাওক লগ ইন কৰিব পাৰিছে যিটো মোবাইল নাম্বাৰ ঠাইত মোবাইল নাম্বাৰ তাৰপিছত পাছৱৰ্ড আপোনাৰ মোবাইলৰ যিটো শেষৰ যিটো পাঁচটা নাম্বাৰ আছে সেই নাম্বাৰটো দি কেপচাৰটো ছিকিউৰিটি কোডটো বহুৱাই দিব যেনেকৈ আছে তাৰপিছত ছাইন ইনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া আপুনি অল্ড পাছৱৰ্ড অৰ্থাৎ আপোনাৰ যিটো মোবাইল নাম্বাৰ আছিলে মোবাইল নাম্বাৰৰ শেষৰ চাৰিটা সংখ্যা বহুৱাই দিব লাগিব অল্ড পাছৱৰ্ডৰ ঠাইত তাৰপিছত নিউ পাছৱৰ্ড আপুনি নতুনকৈ এখন পাছৱৰ্ড ৰাখিব মই ডেম'টো দেখুৱাই দি আছোঁ আপোনালোকক ইয়াতে পাছৱৰ্ডখিনি ৰাখি দিব চাওক নিউ পাছৱৰ্ড মই ডেম'টো আপোনালোকে লক্ষ্য কৰিব পাৰিছে এনেকৈ আছে আপোনালোকে যিকোনো ৰাখিব পাৰে তাৰপিছত কনফাৰ্ম পাছৱৰ্ড আকৌ যিটো মই পাছৱৰ্ড দিছিলোঁ আপুনি সেই পাছৱৰ্ডটো ৰাখি চেঞ্জ পাছৱৰ্ডত ক্লিক কৰিব ক্লিক যাতে কৰি দিব তাৰপিছত আপোনাৰ পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলি দেখুৱাব হোম অপশ্যনত ক্লিক কৰিব লাগিব হোমত ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকৈ অ'পেন হৈ গৈছে এনেকৈ কিন্তু আহি গৈছে নেম শ্ব' কৰিব তাৰপিছত আপোনাৰ সকলো ডিটেইলছ কিন্তু আহি যাব এতিয়া আপুনি লেপটপটোত থ্ৰী লাইন পাব থ্ৰী লাইনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে নিউ এপ্লিকেশ্যন পাব নিউ এপ্লিকেশ্যনত ক্লিক কৰিব লাগিব ইয়াতে বহুতকেইটা অপশ্যন আছে নিউ এপ্লিকেশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ কিন্তু এপ্লিকেশ্যনৰ ফৰ্মটো খোল খাই যাব প্ৰথম আপোনাৰ আসাম কিন্তু ছিলেক্ট থাকিব ষ্টেট ডিষ্ট্ৰিক্ট পাই যাব ডিষ্ট্ৰিক্টৰ নাম ইয়াৰ পৰা বিচাৰি উলিয়াই আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি দিব লাগিব ব্লকৰ নাম ছিলেক্ট কৰি দিব লাগিব আপোনাৰ যি ব্লক হয় ব্লকৰ নাম পাই যাব তাৰপিছত পঞ্চায়তৰ নাম ছিলেক্ট কৰি দিব লাগিব পঞ্চায়তৰ নাম ছিলেক্ট কৰাৰ পিছত আপোনাৰ গাঁৱৰ নাম আহি যাব ভিলেজ নাম আপোনাৰ ভিলেজৰ নাম ছিলেক্ট কৰি ইয়াৰ পৰা আপুনি বহাই দিব লাগিব হেবিটেশ্যন তাৰপিছত নেম আপুনি ইয়াৰ পৰা আপোনাৰ যিটো আহিব আপুনি ভিলেজৰ নাম আহিব পাৰে আপুনি সেইটো ছিলেক্ট কৰি দিব লাগিব তাৰপিছত ছেকশ্যন বি টয়লেট অনাৰ্ছ পাৰ্টিকুলাৰ যিজনে আবেদন কৰিব তেওঁৰ ইয়াতে সম্পূৰ্ণ নাম লিখিব লাগিব আধাৰ কাৰ্ডত যেনেকুৱাকৈ নাম আছে তাৰপিছত আধাৰ কাৰ্ড নম্বৰ বহুৱাই দিব এইখিনি দিয়াৰ পিছত আপোনাৰ ইয়াতে চাওক ভেৰিফাই আধাৰ নম্বৰ ভেৰিফাই আধাৰ নম্বৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ভেৰিফাই হ'ব হাজবেণ্ড নাম বা ফাদাৰ নাম লিখিব জেণ্ডাৰ মেল ফিমেল যি হয় আপুনি ছিলেক্ট কৰিব কেটগৰি পাই যাব HCST APL BPL ছিলেক্ট কৰি দিব লাগিব তাৰপিছত চাব কেটগৰিত আপুনি যি আপোনাৰ জেনেৰেল STHC ছিলেক্ট কৰিব কাৰ্ডৰ টাইপ ছিলেক্ট কৰি আধাৰ কাৰ্ড আছে অন্তদয়া কাৰ্ড আছে BPL কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ যিকোনো আপুনি এখন ডকুমেণ্টছৰ ইয়াতে ছিলেক্ট কৰি দিব লাগিব যিকোনো আপুনি আধাৰ কাৰ্ড বা ৰেচন কাৰ্ড যি থাকক আপোনাৰ BPL কাৰ্ড দিব তাৰপিছত কাৰ্ড নাম্বাৰটো আধাৰ কাৰ্ড ছিলেক্ট কৰিলে এতিয়া আধাৰ কাৰ্ড নাম্বাৰটো বহুৱাই দিব লাগিব যি আপুনি কাৰ্ড অৰ্থাৎ পেন কাৰ্ড দিলে পেন কাৰ্ড নাম্বাৰ ভোটাৰ আইডি কাৰ্ড দিলে ভোটাৰ আইডি কাৰ্ড আপুনি নাম্বাৰ বহুৱাই দিব কাৰ্ড নাম্বাৰত মোবাইল নাম্বাৰ বহুৱাই দিব লাগিব ইয়াতে মোবাইল নাম্বাৰ ইমেইল আইডি থাকিলে দিব নিদিলে নাই এই দুখন যিহেতু ষ্টাৰ মাৰ্ক নাই এইসমূহ ফিল কৰিব নালাগে এতিয়া এড্ৰেছ আপুনি লক্ষ্য কৰিব পাৰিছে এড্ৰেছত ফুল এড্ৰেছটো বহুৱাই দিব লাগিব ছেকশ্যন চিত আপুনি বেংক একাউণ্ট ডিটেইলছ দিব লাগিব
বেংকৰ আইএফএছচি কোডটো বুহাই দিব লাগিব দিয়াৰ পিছত আপুনি নেম অফ দা বেংকৰ নাম ইয়াতে আহি যাব অটোমেটিকলি আহি যাব এই সময় ব্ৰাঞ্চ অফ দা বেংক ইয়াতে সিলেক্ট কৰিব লাগিব আপোনাৰ ব্ৰাঞ্চৰ নাম ইয়াতে কিন্তু আহি যাব অটোমেটিকলি লৈ ল'ব ব্ৰাঞ্চৰ এড্ৰেছ ইয়াতে এইসমূহ ফিল কৰিব নালাগে আপোনাৰ অটোমেটিকলি এইসমূহ কিন্তু আপোনাৰ লৈ ল'ব এইসমূহ আপুনি ফিল কৰিব নালাগে জাষ্ট একাউণ্ট নম্বৰ বহাই দিব লাগিব একাউণ্ট নম্বৰ বহাই কনফাৰ্ম একাউণ্ট নম্বৰ বহাই দিব তাৰপিছত আপোনাৰ যিটো পাছবুক আছে পাছবুকখন আপুনি আপলোড কৰি দিব লাগিব চুজ ফাইল আছে চুজ ফাইলত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গেলাৰীৰ পৰা কিন্তু আপোনাৰ ফটো আপলোড কৰিব চাওক আপোনাৰ পি ডি এফ জে পি জি জে পি জি পি এন জি এইসমূহ কিন্তু আপোনাৰ এলাউ কৰিব আৰু 200 KB যাতে তলত হয় চুজ ফাইলত ক্লিক কৰি দিব যেতিয়াই তাৰপিছত ফাইলছত ক্লিক কৰি আপোনাৰ যি একাউণ্ট হয় সেইটো আপলোড কৰি দিব লাগিব চাওক মই আপলোড কৰি দেখুৱাই আছোঁ এইখিনি দিয়াৰ পিছত এপ্লাই অপশ্যনত ক্লিক কৰি দিব এপ্লাই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ অলপ সময় লোডিং ল'ব তাৰপিছত কিন্তু এনেকৈ পপ আপ আহি যাব ইয়োৰ এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি কাইণ্ডলি নোট দ্য এপ্লিকেশ্যন নাম্বাৰ এইটো আপুনি ফিউচাৰৰ কাৰণে ৰাখি দিব চাওক ইয়াতে মোৰ এছামিছ আহি গৈছে ইউ হেভ ছাকচেছফুলি ছাবমিটেড ইয়োৰ এপ্লিকেশ্যন ফৰ আই এছ এছ এল কনষ্ট্ৰাকশ্যন এনেকৈ আহি গৈছে চ' এনেকৈ আপুনি ৰাখি দিয়ক আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আশা কৰিম ভিডিঅ'টো আপোনালোকৰ বাবে বহুতো হেল্পফুল হৈছে যদি ভাবিছোঁ ভিডিঅ'টো হেল্পফুল তেনেহ'লে এতিয়া শ্বেয়াৰ কৰি দিয়ক